সকলোলৈকে মাঘ বিহুৰ শুভেচ্ছা জনাই আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ আহকচোন আজিৰ দিনটোত মইনো কি কি কৰিলোঁ বা আমাৰ ইয়াত কি কি কৰা হয় তাকে চাওঁ ৰাতিপুৱা সোনকালে উঠি চৌকাটো মুচিলোঁ তাৰপাছত গা পা ধুই আহোঁতেই মানুহজনে চৌকাটো জ্বলালে তাৰপৰা আমি ঘৰৰ মা দেউতা সকলো মিলি ইয়াতে মাহঁত নাই বাৰু ভিডিঅ'ত তাৰপাছত আমি তিনিওজনে ইয়াত তেনেকৈ যিবোৰ মই পিঠা পনা বনাওঁ সেই সকলোবোৰ জুই তেনেদৰে দি আমি এনেদৰেই প্ৰাৰ্থনা কৰোঁ তাৰপাছত প্ৰাৰ্থনা কৰা হৈ যোৱাৰ পিছতে মই চাহ বনাবলৈ গ'লোঁ ল'ৰাটোৱে দেখিছে সি মানে ইমান বুজি নাপায় যে সেয়া তাতে সি বহিয়ে থাকিব আৰু তাৰপাছত সেয়া আমি হেৰি কৰিলোঁ চাহ বনাই ওচৰৰ খুৰীহঁতক দিলোঁ তাৰপাছত তেওঁলোকৰ ওচৰত সেৱা কৰিলোঁ মা দেউতাক খুৰী সকলোকে দিলোঁ তাৰপিছতে দিনটো তেনেদৰে পাৰ হ'ল তাৰপিছত আবেলি সময়লৈ আমাৰ ইয়াতে যিহেতু পথাৰত ভাজি খোৱা হয় ময়ো গ'লোঁ মই যোৱালৈ বৌহঁতৰ ভাজি কাটা প্ৰায় সমাপ্তই হ'ল তাৰপিছতে ওচৰৰ দাদাজনে ভাজি বনোৱাত লাগিলে আমি এইফালে বৌহঁতে ধুই কৰি দিছে তাৰপিছত ভাজি খাই কৰি সন্ধিয়া ঘৰলৈ আহি চাকি বাটি জ্বলাই কৰি আমাৰ চাৰিআলিত মাঘ বিহু হ'লে এখন ইয়াতে উপহাৰৰ খেল হয় তালৈ গ'লোঁ এনেকৈ দিনটো পাৰ হ'ল